স্যার বন্ধুসকল, ডি এম ই এক্সাম খুব কম সময়ৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব, আপোনালোকে গমেই পায়। আৰু ডি এম ই এক্সামৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যন যদি কৰা নাই, এতিয়া কৰিবৰ যথেষ্ট সময় হ'ল। বন্ধুসকল, ডি এম ই এক্সামৰ বাবে মোষ্ট কমন ই বুক, বন্ধুসকল, যোৱাবাৰ আমাৰ ডি এম ই ডি এইচ এছ এক্সামত যথেষ্ট সংখ্যক কমন এইখন ই বুকৰ পৰাই পৰিছে, য'ত আপোনালোকৰ প্ৰিভিয়াছ ইয়াৰ্ছৰ লগতে এন চি ই আৰ টিৰ ফালৰ পৰা ক্ৰনলাইজ ৱাইজ সজোৱা হৈছে কুৱেশ্যনবোৰ, য'ত আপোনালোকৰ মোষ্ট কমন আৰু ৰিপিটেড কুৱেশ্যনবোৰ ইয়াতে আপলোড কৰা হৈছে। আপোনালোকে ডি এম ই এক্সামৰ বাবে ল'ব পাৰে, যিটোকে পৰীক্ষা অতি কম সময়ৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব। বন্ধুসকল, এডিডিৰ বাবে মোষ্ট কমন কুৱেশ্যন, য'ত আপোনালোকৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এছ এল আৰ চিৰ বাবে মোষ্ট কমন এডি বুক আপোনালোকে ল'ব পাৰে, আৰু য'ত আপোনালোকৰ পি বি আৰ চি এছৰ কুৱেশ্যনসমূহ আপলোড কৰা হৈছে এন চি আৰ টিৰ ফালৰ পৰা, মোষ্ট কমন এডি বুক হয়, আপোনালোকে পঢ়ি চাব পাৰে। ডিছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে যোগাযোগ কৰি ল'ব পাৰে। তো ধন্যবাদ আজিৰ এই ভিডিঅ'টো, আৰু এক্সাম যিহেতু সোনকালে অনুষ্ঠিত কৰা হ'ব।